নমস্কার বনৰাহ ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছোঁ। আজি মাটি কাটিবলৈ যাওঁ, অকণমান কাম এটা আছে, কাম কৰিবলৈ যাওঁ। এতিয়া চাইকেলে পানী ধৰে আহি পালোঁ। এতিয়া চাইকেলবিলাক থৈ দিলোঁ আৰু এতিয়া যাম, কাম কৰিম। আৰু ছাবস্ক্ৰাইব কৰিব, ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু এটা কমেণ্ট দিবলৈ নাপাহৰিব। নাম এটা ক, কি নাম? নাম হৰিচন্দ্ৰ। হৰিচন্দ্ৰ অলপ ধৰে কৰ, গান চান গাব জানে নাজানে আপুনি? গান চান গাব জানে? জানে, গান জানে। দে গান কৰোঁচোন অলপমান। আধা কেজি দেখো তাকালে।